অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেপাৰ পাসিং আউট পেৰেডত অংশগ্ৰহণ কৰিছে আমি পুনপটীয়া সম্প্ৰচাৰলৈ লৈ গৈছো কাটিং এজ টেকনলজি এণ্ড এভিডেন্স বেঞ্চ মেথডস টু ইন্টিগ্ৰেট মোৰ সায়েন্স ইনটু দা পুলিচ অপাৰেচন নিউ ডিজিটেল টেকনলজিস পেভ দা পাথ এজ টু হাউ পুলিচ প্ৰটেক্ট এণ্ড সার্ভ দা পিপল It is all about enabling the police to fight crime more quickly and effectively. Therefore, it is important to stay current with the technology and employ them appropriately. With the integration of cutting-edge technology, modern policing stands in the sharp contrast to the policing of yesteryears. In the present era, law enforcement has skillfully incorporated science and technology to tackle the ever-evolving complexities of crime. The utilization of advanced technologies, including data analytics, forensic tools, and surveillance systems, has altered investigation and crime prevention strategies. This modernization not only enhances the efficiency of policing, but also enables a more targeted response to the emerging challenges. As technology continues to advance, the landscape of policing evolves. I am sure this will ensure a more dynamic and effective approach to maintain আৰু হে আমি পুনপটীয়া সম্প্ৰচাৰ দেখুৱালো মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মেঘালয়ত উপস্থিত হৈছে নেপাৰ পেৰেডতো তেখেতে অংশগ্ৰহণ কৰিলে তাৰ পাছত তেখেতে ৰাজ্যক উদ্দেশ্যি ভাষণ ৰাখিছে এবাৰ অঞ্জু দৰ্জী কাণ্ডত মনিৰ খানে বিস্ফোৰণ ঘটাইছে ঘটনাৰ নিখা অত্যধিক হুৰাপান কৰিছিল অঞ্জুৱে নাটছ এণ্ড ব্ৰিউ বাৰত হুৰাপান কৰিছিল অঞ্জু দৰ্জীয়ে মদ্যপান কৰি বাৰৰ পৰা দুয়ো গৈছিল পূৰ্বাসা এপাৰ্টমেণ্টৰ ফ্লেটলৈ বিয়া নপতাক লৈ অঞ্জু আৰু মনিৰ খানৰ মাজত হৈছিল কাজিয়া কাজিয়াৰ পিছতে ফ্লেটৰ পৰা ওলাই গৈছিল মনিৰ খান কিছু সময়ৰ পিছত ফ্লেটলৈ পুনৰ উভতি আহিছিল মনিৰ ভিতৰত মনিয়ে শুৱনি কোঠাত অঞ্জুক উদ্ধাৰ কৰিছিল চিপ লৈ থকা অৱস্থাত ভয় সংকাত মনিৰে মৃতদেহ নমাই পলায়ন কৰিছিল আৰক্ষীৰ জেৰাত এই দৰে স্বীকাৰ কৰিছে মনিৰ খানে মনিৰৰ ভাষ্যক লৈ উত্থাপন হৈছে কেতপুৰ প্ৰশ্ন এতিয়া প্ৰশ্ন কেটা এনে ধৰণৰ হ'ব পাৰে অঞ্জুৱে যদি আত্মহত্যা কৰিছিল তেন্তে কিয় 8 দিনে পলাই আছিল মনিৰ খান কিয় মনিৰে নমাই আনিছিল অঞ্জুৰ মৃতদেহ কিহৰ বাবে আৰক্ষীয়ে 8 দিনে গ্ৰেপ্তাৰ কৰিব পৰা নাছিল মনিৰ খানক আৰু যদিহে আত্মহত্যা হৈছে তেতিয়া হলে কিয় ভয় খাইছিল আৰক্ষীৰ ওচৰলৈ যাবলৈ তাৰ সমান্তৰালকৈ আৰু বহু কেটা বিষয় এই বিষয়টোক লৈ উত্থাপন হয় পৰৱৰ্তী সময়ত জনাই যাম আৰু এই মুহূৰ্তত আমি দেখুৱাইছো প্ৰশ্ন কেবাটাও উত্থাপিত হয় যে অঞ্জু যদি আত্মহত্যা কৰা বুলি তেওঁ ঠাৱৰ কৰিছিল বা জানিছিল তেতিয়া হলে তাৰ পৰা পলাবলগা কি দৰকাৰ আছিল আৰু যদি পলাইছিল তেতিয়া হলে সকলো ফালে সংবাদ মাধ্যমৰ পৰা আৰম্ভ কৰি সকলোতে খবৰটো ওলোৱাৰ পাছত তেওঁ কিয় ওলাই আহোতে 10 দিন সময় লাগিল কলকাতাত রিলায়েন্স ইন্ডাস্ট্ৰিজৰ অধ্যক্ষ মুকেশ আম্বানী বিশ্ব বাংলা কনভেনশন সেন্টাৰত মুকেশ আম্বানীক দেখা গৈছে তেওঁলোকে ইতিমধ্যে মুকলি কৰিলে এই বিশ্ব বাংলা কনভেনশন সেন্টাৰটো মুখ্যমন্ত্ৰীৰ সহযোগত আমি পুনপটীয়া সম্প্ৰচাৰ দেখুৱাইছো আপোনাকে মুহূৰ্তত ইউকে কান্ট্রি সেশন ফাইনালি আই থিংক ফ্রম দ্য ন্যাশনাল লিডারশিপ অ্যাজ ওয়েল অ্যাজ आवर পিপল হিয়ার ইউ ক্যান বি অ্যাসিউরড দ্যাট ফ্রম সিআইআই সাইড উই উইল কন্টিনিউ টু ওয়ার্ক উইথ ইউ টু মেক দিস হ্যাপেন Before I finish, I would like to shift to TVS. I think as already mentioned, we have a significant presence in West Bengal. We have more than 1.4 million square feet of warehouse footprint. We cater to various sectors, and I can assure you that we will be more than tripling the number of people we will be employing in the state within the next 3 to 5 years. and we look forward to partnering with you as the state grows. Uttarkakhit abodho shromikor hoite poriyalor loke kotha botora patise. Walkie-talkie joriote paipere poriyalor lokor hoite kotha botora patise abodho shromike. Aji 10 din dhori abodho hoi thoka shromikhokolor sustho obosthat thoka dekhi khokolu sontokh lav korise. Ataike gurake shromikor video songroh koriboloi sokkhob hoise uddharkari dole. Videot shromik ke gurake sustho aru hobol rupote dekha goise. Ami muhurtot aponak dresho dekhaiso. Itimoddhe jehetu jothesto সকলোৰে মাজত চিন্তা আছিল পৰিয়ালৰ লোকৰ মাজত যথেষ্ট ভয় কি হ'ব পাৰে হসাকৈ আছেনে পৰিয়ালৰ লোকক কথা কথা কৈ থকা হৈছেনে আশ্বস্ত কৰিব পৰা যদি কৰবাত যোৱাও নাছিল তেতিয়া হলে এইবাৰ এই শ্ৰমিকৰ এই ভিডিঅ দেখাৰ পাছত পৰিয়ালৰ লোক যথেষ্ট আশ্বস্ত হৈছে তেওঁলোক যথেষ্ট সুখী 6 ইঞ্চি পাইপেৰে এয়া কথা বতৰা পতা দেখা গৈছে মজগে ইনমা আমাৰ ইয়াগে মা টেনশন তেলেৰা বড়াই কান আম अभी हाइस्टॉप पुनाई सब अपना है रोज़िलो ले बिंती चुई दा है और आर हो जब तक उठीग गया अलग अलग चितियों चबाव करना बेटा लिंग दी टू का देहान दे मयंग से आर लिंग मानते नूंदे बनार लिंग है एकान रूपा तले अलग उड़ा अलग चलाव करने आर हो होला के उनकी हो देव घर की है नंदो सोनी बिटी आई मतोगे अच्छा जोंग को मार होला ना आधो ने सितारे के लिए ही कनाले 7 बजे रहा तो नूंदे बाकू बस चुले करने तो रोने उन्हें आई थे हाँ सतपाल सिंह हाँ और क्या कथा बतरा पता देखा दूसरे अटैकलो जथेष्ट संतोष प्रकाश कर से परियालोर लोगों संतोष प्रकाश कर से और उद्धारकारी दलर मजत बाते लोकर मजत जथेष्ट उत्साह वृद्धि पा देखा गसे प्रत्येक ভাল অৱস্থাত আছে আটাইকে গৰাকীৰে ভিডিঅ দেখা গৈছে আমি মাজত এই ভিডিঅটো আপোনাক দেখুৱাইছো এই এয়া আবদ্ধ হৈ থকা 41 গৰাকী শ্ৰমিক যে কে গৰাকীৰ ভিডিঅ ইতিমধ্যে লোৱা হৈছে কেমেৰা এই 6 সেন্টিমিটাৰ 6 ইঞ্চিৰ এই পাইপডালেৰে কেমেৰা পঠিওৱা হৈছে আৰু সেই কেমেৰাত আবদ্ধ হৈছে কোনো দৃশ্য বাকি টকিত কথা পাতিব পৰা গৈছে তেওঁলোকলৈ বতৰত খিচিৰি পঠোৱা হৈছে বাকি টকি পে বলো লগা কে বাত কৰে আৰু এটা হসাকৈ আনন্দৰ এক বিষয় আৰু খুব কম সময়ৰ ভিতৰতে তেওঁলোকক উদ্ধাৰ কৰিব পৰা যাব বুলি উদ্ধাৰকাৰী দলে জনাইছে কেটামান ঘণ্টাৰ অপেক্ষা উদ্ধাৰ কৰিব পৰা যাব এই 41 গৰাকী শ্ৰমিকক আমি ইতিমধ্যে দেখুৱাইছো পনিয়া খাদ্য তেওঁলোকলৈ প্ৰেৰণ কৰা হৈছে টানেলটোৰ বাহিৰ ভাগতে তেওঁলোকলৈ খাদ্য প্ৰস্তুত কৰা হৈছে খিচিৰি প্ৰেৰণ কৰা হৈছে যাতে শৰীৰ সুস্থ হৈ থাকে শুকান বস্তু বেছিকৈ খাবলৈ দিয়া হোৱা নাই पाइपरे एने कोई खिचड़ी प्रेरण करा होसे वर्टिकल ड्रिलिंग मशीन अना होसे 100टा विकल्पर कथा नितिन गडकरीয়ে কৈছিল মন্ত্রী গৰাকী উপস্থিত হৈ 100টা বিকল্পৰ ব্যৱস্থাই কৰি সোৱা হৈছে কিন্তু হেকেটা সক্ষম হোৱা নাছিল এই 6 বিকল্প ব্যৱস্থাৰে এটা বিকল্প আছিল মাৰ্কিন যুক্তৰাষ্ট্ৰৰ পৰা অনা সেই মেচিন ড্ৰিলিং মেচিন এবাৰ ভাৰ্টিকেল ড্ৰিলিং মেচিনেৰে তেওঁলোকক উদ্ধাৰ কৰাৰ চেষ্টা অব্যাহত থাকিব 800 পৰা 900 ব্যাসাৰ্ধৰ এই पाइप डाल ভিতৰলৈ ভৰাই দিয়া হ'ব আৰু সেই পাইপ ডালৰে তেওঁলোক বাহিৰলৈ উলাই আহিব পাৰিব প্ৰচেষ্টা অব্যাহত আছে সকলোকে দেখি মন সন্তোষ পাইছে লগতে উদ্ধাৰকাৰী দলেও সন্তোষ লাভ কৰিছে যে পৰিয়ালৰ লোকৰ এতিয়া সহায় সহযোগিতা লাভ কৰিছে তেওঁলোকে উৎসাহ যোগাইছে ইমান দিনে তেওঁলোক ভয় খাই আছিল আশ্বস্ত হ'ব পৰা নাছিল যদিও এতিয়া আশ্বস্ত হৈছে উদ্ধাৰকাৰী দলে সোমবাৰে প্ৰথমবাৰৰ বাবে আবদ্ধ কৰিছে শ্ৰমিকসকলক আবদ্ধ কৰা শ্ৰমিকসকললৈ পনিয়া খিচিৰি প্ৰেৰণ কৰিছে বটলত পনিয়া খিচিৰি ভৰাই পাইপেৰে শ্ৰমিকলৈ প্ৰেৰণ কৰিছে টানেলত প্ৰায় 57 মিটাৰ দৈৰ্ঘ্যৰ 6 ইঞ্চিৰ লাইফলাইন পাইপেৰে খাদ্যৰ যোগান ধৰিছে উদ্ধাৰকাৰী দলে প্ৰথম অৱস্থাত এডাল সৰু পাইপেৰে শুকান খাদ্য যোগান ধৰিছিল যদিও এই 6 ইঞ্চি বহল পাইপডাল সংস্থাপন কৰাত পানী আৰু খিচিৰি প্ৰেৰণ কৰিবলৈ সক্ষম হৈছে उत्तरकाशीर खुरंगत 41 गराकी श्रमिक आबद्ध हो थकार आजि 10 दिन होइसे श्रमिकসকলক উদ্ধাৰৰ বাবে সকলো ধৰণৰ চেষ্টাই অব্যাহত ৰখা হৈছে শেহতীয়াকৈ উদ্ধাৰ কাৰ্যত লাভ কৰা হৈছে গুৰুত্বপূৰ্ণ সফলতা আৰু আনফালে আবদ্ধ শ্ৰমিকক উদ্ধাৰ কৰিবৰ বাবে ৰবট প্ৰেৰণ কৰা হৈছিল যিকেটা বিকল্প হৈছে বাৰু পৰৱৰ্তী সময়ত কিন্তু ৰবট প্ৰেৰণ কৰা হৈছিল DRDO প্ৰেৰণ কৰিছিল দুটাকৈ ৰবট সম্প্ৰতি আটাইকে গৰাকী সুস্থ অৱস্থাত আছে আৰু উদ্ধাৰ আজিয়ে কৰিব পৰা যাব বুলি তেওঁলোক দৃঢ় বিশ্বাসী আৰু বিষয়টোক লৈ টানেল এক্সপার্ট আর্নল্ড ডিক্সে মন্তব্য আগবঢ়াইছে আমি আগবঢ়াম So right now we've obviously got the new 6-inch pipe in, the lifeline pipe in, and so works are being done to get that fully functioning. It's got the vision at the moment, but to get it even working better. The works are being done for the augering for the evacuation tunnel, which is being drilled as well. Works are also being done to create safe places within the tunnel. As I mentioned yesterday, this is still an extremely dangerous environment, so we're making it safe for the rescuers in there as well. And I've observed all of that. Like I've just come out of that. We've just had some discussions. There are technical issues in there now. There'll be technical issues in there till the men are rescued and beyond. And my next job is to go up on top of the mountain, to the side of the mountain, to the back of the mountain, and check progress there as well. With the augering, like all of these things, it requires very precise engineering because if we get it wrong, it could cause an avalanche. So I have to go up and have a look. I'll be going to do that in a little while. So I've done here at what I'd call the front door, I've done that now, and I'll be going to have a look at the upstairs door a little bit later. I just want to go and have a technical briefing with my colleagues, and then I'll be heading up the mountain to check. Ohanti George Monipurat of Bahoto Ase Uttejona. কাম্পকপিত এম্বুসত নিহত হৈছে IRBN জোৱানসহ দুই নিৰীহ নিহত দুজন কুকি জৌ সম্প্ৰদায়ৰ লোক দুই সম্প্ৰদায়ৰ দুষ্কৃতিকাৰীৰ মাজত সংঘৰ্ষ হৈছিল 21 সেপ্টেম্বৰতো আক্ৰমণত নিহত হৈছিল তিনিজনকৈ কুকি জৌ লোক এল টাংনুয়াম আৰু খৰাম বৈফে গাঁৱৰ মাজত সংঘৰ্ষ হৈছিল খবৰ আকো এবাৰ জনাইছো আমি আপোনাক ফাইল ফুটেজ দেখুৱাইছো পুৰণি যে সময়ত সংঘৰ্ষৰ ঘটনা সংঘটিত হৈ আছিল অশান্তি চৰ্চৰ মণিপুৰত উত্তেজনা অব্যাহত আছে এতিয়াও কাম্পকপিত যত এম্বুছ হৈছিল তাত IRBNৰ জোৱানসহ দুইগৰাকী নিৰীহৰ মৃত্যু হোৱাৰ খবৰ আহিছে কুকি জৌ সম্প্ৰদায়ৰ দুগৰাকী নিহত হৈছে 11 সেপ্টেম্বৰতো আক্ৰমণত নিহত হৈছিল তিনিগৰাকীকৈ কুকি জৌ লোক এল টাংনুয়াম আৰু খৰাম বৈফে এই দুখন গাঁৱৰ মাজত সংঘৰ্ষৰ সৃষ্টি হৈছে লস্কৰ-ই-তৈবাক সন্ত্ৰাসবাদী সংগঠন ঘোষণা কৰিছে ইজৰাইলে ইজৰাইলৰ হামাসৰ যুদ্ধৰ মাজত এই ঘোষণা কৰিছে ইজৰাইলে 26/11 ৰ মুম্বাই আক্ৰমণৰ আঁৰত আছিল লস্কৰ সন্ত্ৰাসবাদী মুম্বাই আক্ৰমণত নিহত হৈছিল ইজৰাইলী নাগৰিক হামাস সন্ত্ৰাসবাদীক নিশেষ কৰাৰ বাবে সংকল্প লোৱাৰ সময়ত লস্কৰকো সন্ত্ৰাসবাদী সংগঠন ঘোষণা কৰি ইজৰাইলে সন্ত্ৰাসবাদৰ বিৰুদ্ধে কঠোৰ ইংগিত দিছে যেটো সময়ত লস্কৰ-ই-তৈবাই চেষ্টা অব্যাহত ৰাখিছিল হামাসৰ দৰে কৰিবৰ বাবে চেষ্টা অব্যাহত ৰাখাবলৈ গোপন সূত্ৰই জানিবলৈ দিছিল নিজৰ অস্তিত্ব জাহিৰ কৰাৰ কুচকাৱাজ চলি আছিল লস্কৰ-ই-তৈবাক সেই সময়ত ইজৰাইলে কৰিছে এক ভয়ংকৰ ঘোষণা ইজৰাইল হামাসৰ যুদ্ধৰ মাজত তেওঁলোকে এই ভয়ংকৰ ঘোষণা কৰিছে তেওঁলোকে লস্কৰ-ই-তৈবাকো ভয়ংকৰ সন্ত্ৰাসবাদী বুলি অভিহিত কৰিছে 26/11 ৰ যি মুম্বাই আক্ৰমণ তাত লস্কৰ সন্ত্ৰাসবাদী আছিল আৰু তাত ইজৰাইলী নাগৰিকৰ মৃত্যু হৈছিল সেই আক্ৰমণত হামাস সন্ত্ৰাসবাদীক নিশেষ কৰাৰ বাবে সংকল্প লোৱাৰ সময়ত লস্কৰকো সন্ত্ৰাসবাদী সংগঠন ঘোষণা কৰিছে ইজৰাইলে সন্ত্ৰাসবাদৰ বিৰুদ্ধে কঠোৰ হৈছে আৰু শূন্য সহনশীল হ'ব লাগে বুলি আহ্বান জনাইছে ধূপধৰাৰ দেউখিলা আঠিয়াবাৰী সংৰক্ষিত বনাঞ্চলত বন বিভাগে উচ্ছেদ অভিযান চলাইছে বনাঞ্চলৰ ভূমিত একাংশ লোকে কৰা চাহপাত তামোল আৰু ৰবৰ বাগান উচ্ছেদ কৰিছে বন বিভাগে প্ৰায় 300 হেক্টৰ ভূমি বন বিভাগে বেদখলমুক্ত কৰিব জয়েশ্বৰত 500 বিঘা ভূমি উচ্ছেদ চলোৱাৰ পিছত আজি ৰংজুলি বনাঞ্চলিক কাৰ্যালয়ৰ অন্তৰ্গত দেউখিলা সংৰক্ষিত বনাঞ্চলত এই উচ্ছেদ অভিযান চলাইছে বন বিভাগে গোৱালপাৰা জিলাত বনাঞ্চল সংকুচিত হৈ অহাৰ ফলত হাতী মানুহৰ সংঘাত বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে এনেদৰে একাংশ লোকে বনাঞ্চল বেদখল কৰি চাহপাত বাগান ৰবৰ তামোলৰ বাগান সাজিছিল উচ্ছেদ অভিযানত অৰ্ধসামৰিক বাহিনী আৰক্ষীৰ লগতে বন বিভাগৰ বহু সংখ্যক জোৱানক মোতায়েন কৰা হৈছে প্ৰথমতে আপুনি চাব পাৰে এটো মানে আমাৰ ফৰেষ্ট ৰিজাৰ্ভ ফৰেষ্ট ভিতৰত এটো চাহ বাগান এবিলাক মানে এনক্ৰোচমেন্ট কৰা আছে তো যদি মানে ৰিজাৰ্ভ ফৰেষ্ট ভিতৰত এবিলাক চাহ বাগান এবিলাক যদি এনক্ৰোচমেন্ট হয় তো হাতী বিলাক যাব মানে নিশ্চয় মানে গোৱালপাৰাত মানে হাতী মানুহ সংগঠন তো বাঢ়িব এটো কাৰণে আমাৰ হাই কোৰ্টৰ ডাইৰেকচন আছিল আমাৰ গৱৰ্নমেণ্টৰ এটা ডাইৰেকচন আছে মানে আমাৰ ৰিজাৰ্ভ ফৰেষ্ট হল বচাব লাগে আৰু মানে ৰিভাইভ কৰিব লাগে এটো কাৰণে এতি আমি এটা চাইছিল অলমোৰন 200 হেক্টৰ টি গাৰ্ডেন এনেকৈ আছিল তো আজি কালি মানে পৰই ভিতৰতে 200 হেক্টৰ এটো এভিকশন আৰম্ভ হৈছে তিনি দিন ভিতৰত আমি ট্ৰাই কৰি আছামে কমপ্লিট কৰিব কাৰণে so eto amar first most important eto hobo ki amar jodi eviction kora pisot mane yate mane local jo manu thakibo tribals thakibo temor logot loi je fmc banay yate bamboo plantation etalo bamboo plantation hole temok mane manu ko help hobo aur hati ko help hobo to jungle lu bachibo aru ei bishoy tok loi khehotya koy ki poristhitir srishti hoise hotirto sangbadik orup nathe amak janabo ghotonastholir pora হয় ইতিমধ্যে আমি দেখুৱাই আছো আসলে কি ধৰণে ধূপধৰা নিকটৱৰ্তী ৰংজুলি বনাঞ্চল কাৰ্যালয়ৰ অন্তৰ্গত দেওখিলা আৰু আঠিয়াবাৰী যে সংৰক্ষিত বনাঞ্চল আছে তাত উচ্ছেদ অভিযান চলি আছে আৰু একাংশ দুষ্ট প্ৰবৃত্তিৰ লোকে ইয়াতে চাহপাত বাগান কৰিছিল চৰকাৰী মাটি বেদখল কৰি যে চাহপাত বাগান কৰিছিল আৰু এই চাহপাত বাগান এতিয়া উচ্ছেদ চলি আছে ইয়াতে আৰু প্ৰায় 200 পৰা 300 হেক্টৰ ভূমি বেদখল মুক্ত কৰিব বুলি ইতিমধ্যে বন বিভাগে আমাক জানিবলৈ দিছে আৰু মোৰ সহযোগী সেই দৃশ্য আপোনালোকক দেখুৱাব আৰু কি ধৰণে আসলে গোৱালপাৰা জিলাখনত এতিয়া আমি দেখিবলৈ পাইছিলো মই পুনৰ কম যে গোৱালপাৰা জিলাখনৰ হাতী মানুহৰ সংখ্যা যি ধৰণে দিনক দিনে বৃদ্ধি পাইছে বনাঞ্চল সংকুচিত হৈ অহাৰ ফলত হাতীৰ যি বাসস্থান সেই বাসস্থান কমি আহিছিল আৰু একাংশ দুষ্ট প্ৰবৃত্তিৰ লোকে এইসমূহ বনাঞ্চল দখল কৰি এনেধৰণে চাহপাত বাগান কৰিছিলে আৰু শেহতীয়াভাৱে এটা ভাল খবৰ যে বনাঞ্চলসমূহ বেদখল মুক্ত কৰিবৰ কাৰণে ওলাইছে বন বিভাগে আৰু আঠিয়াবাৰী আৰু যি দেওখিলা সংৰক্ষিত বনাঞ্চল আছে আৰু নলডুবা বুলি ঠাইডোখৰত ইয়াতে এনেধৰণে উচ্ছেদ অভিযান চলিছে কেইবাখনো জেচিবিৰে এই যি উচ্ছেদ অভিযান প্ৰশাসনে চলোৱা আমি দেখিবলৈ পাইছোঁ আৰু এনেধৰণে এতিয়া আসলতে যিসমূহ বনাঞ্চল আছে এই বনাঞ্চলসমূহ বেদখল মুক্ত কৰাৰ কাৰণে উঠি পৰি লাগিছে আৰু ইয়াৰ পূৰ্বেও আমি দেখিবলৈ পাইছিলোঁ যে গোৱালপাৰা জিলাৰে জলেশ্বৰত প্ৰায় 500 বিঘা ভূমি বেদখল মুক্ত কৰিছিল প্ৰশাসনৰ লগতে বন বিভাগে আৰু শেহতীয়াভাৱে এতিয়া দেখিবলৈ পাইছে ৰংজুলি বনাঞ্চলিক কাৰ্যালয়ৰ অন্তৰ্গত এই দেওখিলা আৰু আঠিয়াবাৰী বনাঞ্চল সংৰক্ষিত বনাঞ্চলত উচ্ছেদ অভিযান চলিছে প্ৰায় 200 পৰা 300 হেক্টৰ ভূমি ইয়াতে বেদখল হৈ আছিল আৰু এই বেদখল হৈ থকা ভূমিসমূহ এতিয়া বেদখল মুক্ত কৰাৰ কাৰণে বন বিভাগে উঠি পৰি লাগিছে আৰু উচ্চপদস্থ লোকসকল আছে তেখেতসকলৰ সৈতে আমি কথা পাতিম কিন্তু দীৰ্ঘদিনৰ পৰা যিহেতু ইয়াতে চাহপাত বাগানসমূহ কৰিছিলে সেই সময়ত আসলে কি ধৰণে ইয়াতে চাহপাত বাগানসমূহ কৰিবলৈ পালে তাক লৈ কিন্তু কিছু প্ৰশ্ন উত্থাপন নোহোৱা নহয় কাৰণ বন বিভাগৰ যদি মাটি হয় বনাঞ্চলৰ যদি হয় কি কাৰণে কি ধৰণে আসলে ইয়াতে এই বনাঞ্চলসমূহ দখল কৰি ইয়াতে চাহপাত বাগান কৰিবলৈ কাৰণে তেখেতসকলে সক্ষম হৈছিলে বনাঞ্চল আজি বুলি নহয় আমি 3 দিনৰ কাৰণে এইটো ব্যৱস্থা গ্ৰহণ কৰিছোঁ প্ৰায় 200 হেক্টৰৰ টাৰ্গেট লৈছোঁ হয়তো 200 হেক্টৰতকৈ বেছি হ'ব পাৰে যিহেতু গোৱালপাৰা জিলাত হাতী আৰু মানুহৰ সংঘাতৰ তুংগত সৃষ্টি হৈ আছে এই হাতী আৰু মানুহৰ সংঘাতৰ কিছু পৰিমাণে হ'লেও লাঘৱ কৰিবৰ কাৰণে আমি বন বিভাগে এই ব্যৱস্থাটো গ্ৰহণ কৰিছোঁ। কেইখন এক্সেপ্টৰ ব্যৱহাৰ কৰা হৈছে? এক্সেপ্টৰ প্ৰায় 25খন আৰু হোন্ডা মেচিন প্ৰায় 40টা আৰু লেবাৰ প্ৰায় 100 পৰা 150 পৰা 200 মানৰ ভিতৰত হ'ব। কোনোবা বাধা দিছে নেকি আপোনালোকে? ইয়াত ৰাইজৰ পৰা কোনো অসুবিধাৰ সন্মুখীন হোৱা নাই আৰু ৰাইজে আমাক বৰং সহায়হে কৰিছে। যিহেতু আমি সামৰিক বাহিনীৰ সহায় লৈছোঁ যিহেতু ক'ব নোৱাৰি পৰিস্থিতি কেনেকুৱা হয় গতিকে পৰিস্থিতিৰ পিনে লক্ষ্য ৰাখি আমি অৰ্ধসামৰিক বাহিনী আৰু CRPFক আমি বাগানখিনি কাৰ আছিল কোনে কৰিছে বাগানখিনি আসলে নাজানো কোনে কৰিছে হয়তো বহিৰাগত মানুহ হ'ব পাৰে আমাৰ ইয়াৰে ৰংজুলি অঞ্চলৰ বা গোৱালপাৰা অঞ্চলৰ মানুহ নহ'ব পাৰে গতিকে আমি মানুহখিনিক পোৱা নাই মানুহখিনিক বিচাৰাৰ কাৰণে এটা অভিযান অব্যাহত ৰাখিম 3 দিন চলিব উচ্ছেদ অভিযান 3 দিন চলিব উচ্ছেদ অভিযান এনেধৰণে দেখিবলৈ পাইছে যে হাতী মানুহৰ যিখন সংঘাত মই ইতিমধ্যে উল্লেখ কৰিছিলোঁ যে হাতী মানুহৰ সংঘাত গোৱালপাৰা জিলাখনত দিনক দিনে বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে আৰু এই হাতী মানুহৰ সংঘাত ৰোধ কৰাৰ কাৰণে বন বিভাগে এই ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে আৰু হাতী মানুহৰ সংঘাত কিছু পৰিমাণে হ'লেও যাতে কমাব পাৰি আৰু এনেধৰণে বেদখল হৈ থকা যিসমূহ ভূমি আছে বন বিভাগৰ ভূমি আছে এই ভূমিসমূহ যাতে সংৰক্ষণ কৰিব পাৰি বেদখল মুক্ত যাতে কৰিব পাৰি তাৰ কাৰণে প্ৰায় 25খন এক্সকাভেটাৰেৰে 100ৰো অধিক লেবাৰ নিয়োগ কৰা হৈছে উচ্ছেদ অভিযানত আৰু আজিৰে পৰা প্ৰায় 3 দিন এই উচ্ছেদ অভিযান চলিব ধূপধৰা নিকটৱৰ্তী ৰংজুলি বনাঞ্চলিক কাৰ্যালয়ৰ অন্তৰ্গত দেওখিলা আৰু আঠিয়াবাৰী গাঁৱত দুই সুন্দৰী যুৱতীৰ বাবে সৰ্বশান্ত হল গহপুৰৰ যুৱ ব্যৱসায়ী দিগন্ত বৰ্মদৈ কৰ্মচাৰীক বিশ্বাসত লৈ 1.5 কোটি টকা হেৰুৱাবলগীয়া হল এই ব্যৱসায়ীগৰাকীয়ে গহপুৰৰ অগ্নিভ কম্পিউটেকত 12000 টকা দৰমহা পোৱা মুন্মি বৰাই এবছৰত মাটি কিনি সাজিছে 25ৰ পৰা 30 লাখ টকা বাসগৃহ আন এগৰাকী কৰ্মচাৰী পিংকি বৰাই নতুনকৈ খুলিছে দুখনকৈ মোবাইল ফোনৰ দোকান ইমানে নহয় 12300 টকা দৰমহা পোৱা পিংকি বৰাই ৰেকাৰিঙত 20000 টকা ৰাহত অনুদান দিছে 30000 টকা ৰব ইয়াতো কে হোৱা নাই কিছুদিন পূৰ্বে প্ৰেমিকৰ সৈতে কেদাৰনাথ আৰু লাদাখো ফুৰিবলৈ গৈছিল পিংকি কিছুদিন পূৰ্বে মুনমি বৰা আৰু প্ৰদীপ ভূঞাক গ্ৰেপ্তাৰ কৰি জেল হাজতলৈ প্ৰেৰণ কৰা হৈছে মুনমিৰ গ্ৰেপ্তাৰৰ পিছৰে পৰাই পলাতক অৱস্থাত আছিল পিংকি বৰা অৱশেষত সোমবাৰে পিংকি বৰাক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰক্ষী উল্লেখ কৰিম যে পিতৃৰ চিকিৎসাৰ বাবে প্ৰায় 2 বছৰ অসমৰ বাহিৰত আছিল ব্যৱসায়ী দিগন্ত বৰমুদৰ ঘৰৰ হিচাপে মোৰ ভন্টি নিছনাকে মই বিশ্বাসত লৈ পেলাই তেওঁলোকে যেটো কয় মই হয় বুলিয়ে ভাবি পেলাই কামখিনি কৰি গৈছিল তাৰ পিছত মই যেতিয়া তাৰ পিছত আহি পেলাই মোৰ মিছেছৰ বেমাৰৰ কাৰণে মই আকৌ গুৱাহাটী গলো তেতিয়া মোৰ অকমান লিভাৰৰ কিবা প্ৰবলেম ডিটেকচন হ'ল তাৰ পিছত মই দিল্লী গলো দিল্লীত যোৱাৰ পিছত মই আকৌ নেক্সট চেকআপত যাওঁতে মোৰ প্ৰায় 2.5 মাহ টকা দিল্লীত থাকিব লগা হ'ল বেমাৰৰ কাম আছিল আৰু লগতে মই এটা কিবা নতুন ধৈলক এপ এটা লৈছিল তাৰো ট্ৰেনিং লৈ আছিল সেইখিনি কামতে প্ৰায় মই 3 মাহ যেতিয়া দিল্লীত থাকো সেই সময়তে মই গম পাওঁ যে মোৰ আহি পেলাই বেংকৰ পৰা মানুহ আহি পেলাই কয় যে আপোনাৰ ষ্টকো নাই আপুনি পেমেন্টও দিব আছে তেতিয়া মই বেংকক কওঁ যে ঠিক আছে মই গৈ পেলাই আপোনাক হিচাপ কৰি চাম তাৰ পিছত মই আহি বলে যেতিয়া 30 তাৰিখে আহিম তেওঁলোকে গম পাইছে তাৰ 4 দিন মান আগতে পিংকি বৰাই ফোন কৰিছে মোক যে কৈছে যে বস্তুখিনি মনি বৰাই এনেকে ৰিচাৰ্জৰ এপটো পা লৈ লৈ মই পাৰচেছৰ সেল ডাটা দিছো তেও শিক্ষে মোৰ হেৰুৱা আইমিয়াখিনি নম্বৰখিনি দিব আৰু তেতিয়া কোড মোবাইলখিনি তেওঁলোকে বিক্ৰী কৰিছে কেনেকে উলিছে সেখিনি শিক্ষে উলাব আৰু মই যেতিয়া আকৌ আহি পেলাই দোকানখন খুলিব লগা আছে মোৰ সবতছে দুখ লাগিছে এটা কথাতে যে মোৰ দোকানখনত এটা ষ্টক নাছিলে মোৰ জন্তু মানুহে মই 1.5 কোটি টকা নতুনকৈ লোন লৈছিল আগতেও 50 লাখ আছিল প্ৰায় মই 2 কোটি টকাৰ লোন হৈ আছে 2 কোটি টকা লোন লোৱাৰ পিছত মোৰ হাতত ষ্টক প্ৰায় 20 লাখ মান টকাৰ হে দোকানত আহি ষ্টক পাইছো তেতিয়া মোৰ প্ৰায় 8খন দোকান বাহিৰতো আছিল সেইখিনি দোকানত প্ৰায় 20 জন কৰ্মচাৰী জড়িত হৈ আছিল মই সেই দোকানখিনি বন্ধ কৰি সেইখিনি বিক্ৰী কৰি মই এখন দোকানত মাল ভৰাই এখন দোকান চলাবলৈ বাধ্য হৈছো খবৰসভাৰ বেলিৰ সংবাদ নমস্কাৰ